চাওক, মই তেনেকুৱা কথাক লৈ মই অহা নাই। মই এনেকৈ অনেষ্টলি কৈছোঁ আপোনালোকক, তাৰমানে মই মোৰ যিখিনি মোৰ সমৰ্থক, তাৰমানে সমৰ্থকখিনিক মই চৰকাৰৰ মানে যিখিনি সা সুবিধা সেইখিনি দিয়াবৰ কাৰণে মই মুখ্যমন্ত্ৰীৰ ওচৰলৈ আহিছোঁ। মই বিজেপিত জইন কৰিছোঁ আৰু মোৰ ছোৱালী মোৰ মানুহখিনিও জিলা কংগ্ৰেছত এতিয়া কেইটা লবিত বিভক্ত হৈ আছে, তেনেকুৱা লবি বুলি মই এতিয়া একো ক'ব নোৱাৰোঁ। একচুৱেলি মই এইটো ধৰি লওক, শুনক, মোৰ প্ৰথমতে ৰাজনীতিলৈ উলিয়াই অনা মানুহটো হৈছে ৰকিবুল হুছেইন ডাঙৰীয়া, আৰু তেখেতে আনি পেলাই আমাৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক লগ কৰায়, দুয়োজনে সেই সময়ৰ আমাৰ মুখ্যমন্ত্ৰী তৰুণ গগৈ ছাৰৰ ওচৰলৈ লৈ গৈছিল, আৰু তিনিওজনে মিলি পেলাই মোক এই আচলতে ৰাজনৈতিক ক্ষেত্ৰখনত মোক আগুৱাই নিছিল। আৰু এতিয়া মই বহুদিন ৰকিবুল হুছেইন ডাঙৰীয়াৰ লগত মই কাম কৰিলোঁ, আপোনালোকে জানে, গতিকে এতিয়া অলপ দিন কাৰণ মোৰতো মোকতো আপোনাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই মোক উলিয়াই আনিছিলে একেটা সময়তে, গতিকে মই এতিয়া আকৌ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ লগত মই অলপ দিন কাম কৰিব মই বিচাৰিছোঁ। আৰু মোৰ একেবাৰে মূল উদ্দেশ্য হৈছে, আপোনালোকে শেষৰ দিনাও গম পাব, মোৰ মানে সঁচাৰ্থত ক'বলৈ গ'লে মোৰ সমষ্টিৰ মানুহখিনিক মই মুখ্যমন্ত্ৰীৰ জৰিয়তে কিবা আৰু আমাৰ বিধায়কজনক জৰিয়তে এতিয়া মই কিবা দিব বিচাৰিছোঁ, কাৰণ এতিয়াও মানুহখিনিয়ে মোৰ মুখলৈ চাই পেলাই মানে যোৱা নাই, কিবাখিনি বিচাৰি যোৱা নাই, গ'লে চাগে দিব কিন্তু যোৱা নাই। কিন্তু তেওঁলোকৰ মনৰ কথাটো মই বহুদিন ষ্টাডি কৰিছোঁ, তেওঁলোকৰ মনে এইটোৱেই যে দাদা গুচি গ'লেই আমিও যাব পাৰোঁ, আৰু মোৰ মুখলৈ চাই পেলাই তেওঁলোকে যোৱা নাই, আৰু সেইটো মোৰ মানে সহ্যৰ অতি দুৰ্যোগ। মানে আপোনাৰ নিজৰ স্বাৰ্থত নহয়, মানে সমষ্টিৰ স্বাৰ্থতহে 100%। আপোনালোকে এই কথাটো মোক পিছতো আপোনালোকে ক'ব পাৰিব, কাৰণ আমিতো সকলো ভাই বন্ধু একেলগে থাকিমেই ন, মই একদম গ্ৰেটাৰ ইণ্টাৰেষ্ট মোৰ সমষ্টিৰ মোৰ মানুহখিনিৰ কাৰণে, লগতেতো আৰু যিসকল বিজেপি সমৰ্থক আছে সেইখিনিতো বিধায়ক ডাঙৰীয়াই কাম কৰিয়ে দিছে, গতিকে মোৰ মানুহখিনিও হওক একেলগে হৈ যাওক। আৰু কংগ্ৰেছৰ ওপৰত চাওক, মই নিজে আজি মই 3 বাৰ ধৰি লওক ট্ৰাই কৰি পেলাই মই নিজেই ধৰি লওক ছাকচেছ হোৱা নাই, আৰু এতিয়া ধৰি লওক মই ব্ৰহ্মপুৰৰ যিটো ভোট পেটাৰ্ণটো মই দেখিছোঁ, বা ধৰি লওক ডিলিমিটেশ্যনৰ পিছত ব্ৰহ্মপুৰখন অকণমান আপোনাৰ আৰু বিভিন্ন জেগাৰ পৰা এটা সংযোগ হৈছে, এই জিঅ'গ্ৰাফিকেল এটা ছিটুৱেশ্যনত মই যে ব্ৰহ্মপুৰত আৰু মানুহক কিবা দিব পাৰিম মই সঁচাই আশা কৰা নাই। মানে মই তেনেকৈ একো ভবা নাই, আৰু মই আপুনি এনে কিভাবে যে এবাৰ নগাঁও সমষ্টিটো লোকসভাত নিৰ্বাচন যিটো আহি আছে, নগাঁও সমষ্টিত কি হ'ব বুলি ভাবে? আপুনি অহাৰ লগে লগে আপোনাৰ লগত ডাঙৰ ভোট বেংক গুচি আহিব, আপোনাৰ সমৰ্থকসকল গুচি আহিব, এক প্ৰকাৰে নগাঁও কংগ্ৰেছ শূন্য বুলি কোৱা গৈ আছে, কি হ'ব বুলি ভাবে? নাই নাই, এইটো কেনেকৈ হ'ব পাৰে, শূন্য কেনেকৈ হ'ব পাৰে, শূন্যটো হোৱাৰ কথাই নাই, শূন্য কেতিয়াও হ'ব নোৱাৰে, মানে এটা পলিটিকেল পাৰ্টি কেতিয়াও শূন্য হ'ব নোৱাৰে, থাকিবই, মোৰ পিছত কালিলৈ হয়তো কোনোবা এজনে দায়িত্ব ল'ব। কিন্তু মোৰ কথাটো হ'ল কি যে এতিয়া মানুহে আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বক অসমৰ মানুহে গ্ৰহণ কৰিছে, আৰু সেইকাৰণে আমিও তেখেতৰ নেতৃত্বক মানে মানি পেলাই আমি আশা কৰি আহিছোঁ যে ব্ৰহ্মপুৰৰ মানুহখিনিক মই কিবা দিব পাৰিম আৰু কাম কৰিব পাৰিম। তেওঁ আৰু এটা কথা, তেখেতেতো মোক আনিছিলে, মই তেখেতৰ লগতো এটা ছাৰ্ভিচ দিয়াটো মোৰ দায়িত্ব বুলি মই ভাবিছোঁ, আৰু মই তেখেতক বিলিভ কৰাৰ মূলত তেখেতৰ ব্যক্তিগতভাৱে মানে খুবেই ভাল। কিন্তু আপুনি কালি যিখন যিটো লিখিছে যে আপুনি কৈছে যে দলীয় কিছু অসন্তুষ্টি আছে সেইবিলাকৰ কাৰণে আপুনি তাতো লিখা নাই, মোৰতো লেটাৰখন যদি আপোনালোকে চাইছে তাতো মোৰ দলীয় অসন্তুষ্টি কোনো কথা নাই, মই কৈছোঁ খালি যে মই পাৰ্টি ছাৰ্ভিচ দিব পৰা নাই, মই ৰিজাইন কৰিছোঁ, তাতো তেনেকুৱা অসন্তুষ্টি মোৰ লিখা নাই, দলীয় অসন্তুষ্টিৰ কাৰণে আপুনি তাত কোনো নাই নাই, মোৰ লেটাৰখনত কোনো তেনেকুৱা নাই, মোৰ লেটাৰখনত নাই তেনেকুৱা নাই, সংঘাত একো নাই, মই আপোনাৰ অনেষ্টলি কৈছোঁ যে মই মানে মোৰ চকুৰ আগত মই দেখি আছোঁ মোৰ সমৰ্থকবিলাকক, আৰু এনেকুৱা মানে সমৰ্থক মই আপোনাক ধন্যবাদ দিব লাগিব তেওঁলোকক, তেওঁলোকে মানে বহুত ভিতৰি মানে তেওঁলোকে মানে মনত দুখ কৰি আছে, আৰু তেওঁলোকৰ মানে মই বাধা হৈ আছোঁ একচুৱেলি, তেওঁলোকে যাবলৈ মন কৰে কিন্তু আমি গুচি যাম, দাদাই কষ্ট পাব, আৰু মোৰ লগত ঘৰুৱাই সম্পৰ্ক হৈছে, মই ব্ৰহ্মপুৰ সমষ্টিৰ মই লোকেল ল'ৰা, মোৰ ব্ৰহ্মপুৰত মোৰ ঘৰ, উৰিয়া গাঁও বুলি কয় মোৰ জন্মঘৰ ব্ৰহ্মপুৰৰ লগতে, মানে ব্ৰহ্মপুৰৰ উৰিয়া গাঁও একে, আমাৰ ইয়াতে এজন মোৰ ভাতৃ আছে, পংকজ আছে, চবেই জানে, এতিয়া ব্ৰহ্মপুৰতে মই ডাঙৰ হোৱা, গতিকে মোক মানে ব্ৰহ্মপুৰৰ মানুহখিনিয়ে মোক এৰিব নোৱাৰা এটা অৱস্থা হৈছে। আৰু চাওক, যোৱাবাৰো আপোনালোকে গম পাইছে 751টা ভোট আৰু 350 ভোট পোৱালে হয়তো মই আজি থাকিলোঁ বুজি নক, গতিকে মই সেইকাৰণেই কৰিছোঁ, একে ইয়াত কোনো অন্য কথা নাই, মোৰ কোনো কথা নাই যে মই ছাৰকো ক'লোঁ, এতিয়া ছাৰে কৈছে চিন্তা কৰিব নালাগে, হৈ দিব, আৰু মোৰ বিশ্বাস আছে তেখেতে, আপোনালোকেও জানে যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া হৈ যাব বুলি কোৱা কামটো হৈ যায়। এনেই আপুনি কি ভাবিছে লোকসভা বা নগাঁও সমষ্টিত কি হ'ব বুলি ভাবে আপুনি? লোকসভাৰ এছেছমেণ্টটো শুনক, এতিয়া পিকচাৰটো ওলোৱা নাই, পিকচাৰটো আপোনাৰ আৰু অলপ দিন লাগিব,
সেই পিকচাৰটো ওলাব তেতিয়া অটোমেটিকেলি ময়ো ক'ব পাৰিম বা আপোনালোকেও ক'ব পাৰিব। নগৰ সাংসদগৰাকীয়ে আপোনাক বুজনি দিয়া চেষ্টা কৰিছিলে, আপোনালোকে কথা পাতিছে, সেইখিনি আপুনি নুবুজিলে নেকি? নাই নাই, তেখেতৰ লগত মোৰ ব্যক্তিগতভাৱে খুবেই ভাল। যোৱাবাৰটো এতিয়া ধৰি লওক মই ডাঙৰ কথা কোৱা হ'ব, যোৱাবাৰ তেখেতৰ মানে উইনাৰত মোৰ যথেষ্ট হাত আছে বুলি মেডিয়াই কৈ থৈছে, মানে মেডিয়াই নিউজ আছিলে, মোৰ মনত আছে, মেডিয়াই কৈছিলে যে মোৰ মানে যথেষ্ট হাত আছিলে তেখেতক যোৱাবাৰ সাংসদ কৰোৱাত। গতিকে তেখেতৰ লগত মোৰ খুব ভাল ৰিলেশ্যন আৰু তেওঁৰ লগত মোৰ কোনো তেনেকুৱা হেৰি নাই। নাই, তেখেতে মোক কৈছে যে কালি মোৰ তাত তেওঁ কৈছে যে বৰা আপুনি ইমান এটা ডাঙৰ এটা আপুনি এটা বায়'ডাটা লৈ পেলাই বা মোৰ ঘৰৰ কথাও কৈছে যে মোৰ ঘৰৰ মানুহ এটা কংগ্ৰেছী মানে যিহেতু লিগেচি আছে, গতিকে আপুনি এইটো কৰিব নালাগিছে। মই তেওঁ ক'লোঁ যে চাওক, মই এই বস্তু ধৰি থকাৰ লগে লগে মোৰ সমষ্টি মানুহখিনিক মই একো দিব পৰা নাই। আৰু মই আপোনালোকক এটা মানে সঁচা কথা কৈ যাওঁ, মই মানে এটা বস্তুত ভুগি আছিলোঁ যে এই মানুহখিনিক যে মই মানে এটা ইমান দিন ঘূৰালোঁ তে একো দিব পৰা নাই। আৰু মোৰ মানে এটা আশা আছিলে, আজি মই তেওঁলোকৰ ওচৰত আপোনালোকৰ চেনেলৰ যোগেদি ক্ষমা বিচাৰিছোঁ, বহুত এটা ট্ৰেজেডি কথা, মানে 83ত যিসকল ব্ৰহ্মপুৰৰ কংগ্ৰেছীয়ে ধৰি লওক শাস্তি খাইছিলে, সেই কংগ্ৰেছীসকলে, আমাৰ তাত 4 শ্বহীদ আছে আপোনালোকে জানে, এইটো শ্বহীদৰ সমষ্টি হয়, 42 শ্বহীদ ঠগীখুত, বলুখুত, লক্ষী হাজৰিকা, ভোগেশ্বৰী ফুকনানী আইৰ এইটো সমষ্টি হয়। সেই সমষ্টিটোত এনেকুৱা হৈ গ'ল, যিসকল 83ৰ কংগ্ৰেছ আছিলে, মই আগৰখিনি নকওঁ বাৰু, 83ৰ যিখিনি কংগ্ৰেছ আছিলে বহুত নিৰ্যাতন খাইছিলে, কিন্তু তেওঁলোকৰ এটা আশা আছিলে যে কংগ্ৰেছী হিচাপে আমাৰ তেতিয়া 15-17,000 ভোটাৰ আছিলে, তেওঁলোকৰ আশা আছিলে যে সুৰেশৰ যোগেদি আমি এটা মানে হাঁহি মাৰিব পাৰিম যে ব্ৰহ্মপুৰত কংগ্ৰেছ জিকিলোঁ। মই বহুত আপ্ৰাণ চেষ্টা কৰিলোঁ, মই নোৱাৰিলোঁ, গতিকে সেইসকলক আপোনালোকৰ যোগেদি ক্ষমা বিচাৰিছোঁ। বহুতো গ'লগৈ, স্বৰ্গগামী হ'ল, যিসকল অকণ এতিয়া বয়োবৃদ্ধ হিচাপে আছে, জ্যেষ্ঠ যিসকল আছে, এতিয়া তেওঁলোকক মই এটাই ক্ষমা বিচাৰিছোঁ আপোনালোকৰ যোগেদি, আপোনালোকৰ আশাটো মই পূৰণ কৰিব নোৱাৰিলোঁ। কিন্তু যিসকল নতুন মানে যিসকল মানে 83ৰ পিছৰ যিসকল, সেইসকলক কিন্তু এতিয়া মই মানে তেওঁলোকক মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যোগেদি তেওঁলোকৰ আশাবিলাক পূৰণ কৰিবলৈ চেষ্টা কৰিম। আৰু জ্যেষ্ঠসকলৰো হ'ব, পুৰণা 83ৰ গ্ৰুপৰো হ'ব, মানে উন্নয়ন বা কিবাখিনি সেইখিনি চব হ'ব, তেওঁলোকৰ ব্যক্তিগত সেইখিনি হ'ব, কিন্তু তেওঁলোকৰ যিটো চেণ্টিমেণ্ট আছিল যে আমি এবাৰ ব্ৰহ্মপুৰত কংগ্ৰেছে হাঁহি মাৰিম, সেই বস্তুটো মই নোৱাৰিলোঁ, তাৰপৰা তেওঁলোকক মই হাজিৰ কৰি ক্ষমা বিচাৰিছোঁ। মই শুনক, সেইটো মই ক'লোঁ, অলপ দিনৰ পিছত গম পাব, কিন্তু মই যিহেতুকে আহিছোঁ, মোৰ সমৰ্থক কিন্তু বিজেপিলৈ আহি গ'ল 70,000। এতিয়া ব্ৰহ্মপুৰৰ বিধায়কজনে আপোনাৰ 70,000 ভোট পাইছিলে, 70,751টা, মই 70,000, গতিকে এতিয়া তেখেতৰ দায়িত্ব বাঢ়ি যাব, তেওঁ এতিয়া 1,40,000 মানুহৰ কাম কৰিবলৈ, আৰু 1,40,000 মানুহৰ ভিতৰতো মোৰ বিশ্বাস যে আমাৰ সমৰ্থকত প্ৰায়খিনি মানুহ আহিবই। কালি দেখিব পোৱা গৈছিলে যে কলা ৰং খান্দি পেলাই আপোনাক কোৱা হৈছিলে যে বিজেপিৰ আপুনি সমৰ্থক হয়, বিজেপিৰ কোনে কোনো মই দেখা নাই, মই বুজি পোৱা নাই, মই আপোনালোকক কওঁ শুনক, মই এতিয়া বিজেপিত জইন কৰিলোঁ ন, মই এতিয়াও ৰকিবুল হুছেইনক মই মানে ৰেছপণ্ড কৰোঁ, তেওঁৰ লগত মোৰ ঘৰুৱা সম্পৰ্ক, আমাৰ ব্ৰাদাৰ আৰু মানে ভাই ককা এটা সম্পৰ্ক, গতিকে মোৰ যিটো মোৰ মানে জ্ঞান, কেতিয়াও মই তেখেতৰ তেনেকুৱা এটা কথা মই ভাবিব নোৱাৰোঁ বা বৰদলৈ ডাঙৰীয়াৰ কথাও মই তেনেকুৱা ভাবোঁ, কাৰণ মোৰ সেইটো প্ৰিন্সিপলেই নহয়, মই কথাটো এটা মোৰ মানুহখিনিৰ কাৰণে মই আহিছোঁ, মোৰ সমষ্টিৰ মানুহখিনিৰ কাৰণে। এতিয়া তেখেতক মইতো প্ৰথম আপোনালোকৰ আগতে ক'লোঁ যে ৰকিবুল হুছেইন ডাঙৰীয়াই মোক প্ৰথম লৈ আহিছে, মই আকৌ তেখেতৰ হৈ এইটো কেতিয়াও নেভাৰ হ'ব না, এইটো কোনোবাই যদি কৰিছে সেইটো কোনোবাই ইণ্টেনশ্যনেলি বা কোনোবাই হয়তো বেলেগ মানুহে কৰিছে, মোৰ মানুহে তেনেকুৱা কাম নকৰে।